আপুনি চিন্তা কৰিব নালাগে খুড়া, এইবাৰ চাগে এই অঞ্চলটোলৈ কিবা এটা পৰিৱৰ্তন আহিব। কি পৰিৱৰ্তন? ৱা, সেইটো আমাৰ লোকেল নিউজ চেনেলহে। গোটেইজনী একেবাৰে আমাৰ অঞ্চলৰ একেবাৰে মহিলা নাৰদেই। তোৰ কথা দত লগাব, তোৰ কথা অত লগাব। এতিয়া নিজৰ জীয়েকে কৰিলে কি? কেৱল মোৰেই নহয়, সকলোৰে জীৱন ধ্বংস হৈ পৰিল গুণগুণৰ ভুলৰ বাবে। মোক ব্লেকমেইল কৰি বিয়াৰ দিনাখন তেনে কাম কৰিবলৈ বাধ্য কৰালে গুণগুণে। মলয়া, মলয়া! পৱন আহিছে। তোমালোকে কথা পতা, মই শিল্পীক পঠিয়াই দিছো। কাবেৰী কত? তাই ভিতৰতে আছে নেকি? ঠিক আছে বাৰু, বহাচোন। ভিনদেউ ভালে আছে? অঁ মইনা আছো, তোমাৰ ভাল? ভাল, চাহ খাওঁ। থেংক ইউ। চাহ। দেউতা! আৰে মোৰ জানটো, কি খবৰ তোমাৰ? মোৰ ভাল। তুমি আহিবা বুলি মই ৰাতিপুৱাই ৰেডি হৈ আছো। হয় নেকি? ময়ো তোমাৰ কাৰণে কালি প্ৰায় ৰৈ আছো, আজিৰ দিনটো কেতিয়া আহিব বুলি। তুমি মোক ইমান ভাল পোৱা। অঁ মোৰ জানটো, তোমাক আৰু কোনে বেয়া পাব। এতিয়া আমি ক'লৈ যাম? ফুৰিবলৈ। ক'ত? যতে তোমাৰ মন যায় মই তাতে লৈ যাম। সুইজাৰলেণ্ড নিবা? থেত, আমি নগাঁৱতে ফুৰিম দেই। এতিয়া তুমি যদি ৰেডি আমি যাওঁ। মাও যাবনে আমাৰ লগত? মই তোমালোকৰ লগত নাযাওঁ, গতিকে য'ত ত'ত যিকোনো বস্তু নাখাবা দেই। কিয় নোযোৱা মা? বেছি প্ৰশ্ন নকৰিবা, এতিয়া সোনকালে যোৱা আৰু সোনকালে আহিবা। বলা বলা বলা। পৱন! দেউতা, আমি আহিছো। ভাল বাৰু, সকলোকে ক'লো। আইতা বাই, ককা বাই, বাই। বলা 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 বলা। মলয়া কওক, তুমি পৱনৰ আনন্দখিনি লক্ষ্য কৰিছানে? এজন পিতৃয়ে নিজৰ সন্তানক পোৱাৰ আনন্দ, আৰু এইখিনি পাবলৈকে পৱনে যে কিমান কষ্ট কৰিবলগীয়া হৈছিল চোৱাচোন। আপুনি যে মানুহ, এইটোনো কি ডাঙৰ কথা হ'ল? তাত কাৰণ স্বাৰ্থ আছে, আহিবই। মই কোনো স্বাৰ্থৰ কথা কোৱা নাই, পৱনৰ যি আনন্দ দেখিছো সেইটোহে কৈছো। আৰু শিল্পীয়ে দেউতাকক পাই কিমান যে আনন্দ পাইছে। মই তোমাৰ কাৰণে ৱেইট কৰি আছো। সঁচাই বন্ধু, তোমাক কিন্তু মানি গৈছো দেই। মৃত্যু! বাহ, কি সুন্দৰ অভিনয় কৰিলা পলাশ, ওৰফে পল্লৱ দত্ত। আৰু মোক চোৱা না, তোমাৰ প্ৰত্যেকটো কথাই মই কি সহজে মানি ল'লো, আৰু সেই বন্ধুত্বৰ সুবিধা তুমি বহুত ভালকৈ ল'লা। তাৰমানে তুমি কথাবোৰ? অঁ, মই তোমাৰ প্ৰত্যেকটো কথাই গম পাইছো। তুমি মোক ফাঁকি দি কি কৰিলা? তুমি এখন নহয় দুখন ঘৰ ধ্বংস কৰিছা, আৰু ইমানখিনি হোৱাৰ পাছতো তুমি মোৰ লগত অভিনয় কৰিয়ে আছা, আৰু এতিয়াতো ভালেই হ'ল, ৰুণজুন আৰু তুমি একেটা অফিচতে একেলগে। কি ইণ্টাৰেষ্টিং! সেইকাৰণেতো মই আগতে। বন্ধু, তুমি যে বন্ধুত্বৰ নামত কলংক, সেইটো মই জনাই নাছিলো। ঠিক আছে, তোমালোকৰে প্ৰেম সফল হওক। আজি মোৰ আৰু ৰঞ্জুনৰ মাজত যি সামান্য বুজাবুজি আহিছিল, সেয়া তোমাৰ কাৰণেই সম্ভৱ নহ'ল, কাৰণ ইমানখিনি গম পোৱাৰ পাছত মই এই সম্পৰ্কটো কেতিয়াও সহজভাৱে ল'ব নোৱাৰোঁ। কি? আমাৰ সম্পৰ্কটো তোমাৰ কাৰণে শেষ হ'ল,
কেবল তোমার কারণেই। তুমি মোক এনেকৈ বিশ্বাসঘাতকতা কৰিব নালাগিছিল। আগতে কি আছিল মই নাজানো, কিন্তু ইমানখিনি জনাৰ পাছতো তুমি মোৰ লগত এয়া কি কৰিলা? বন্ধু বুলি তোমাক কিমান সহায় কৰিলো, বন্ধুত্বৰ মূল্য এয়া দিলা? মিথ্যা কথা নুশুনো মই, তোমাৰ কোনো কথাই নুশুনো, মই পাগল হৈ যাম। এতিয়া মই কাকো বিশ্বাস কৰিব নোৱাৰা হৈছো। নিজৰ ছাঁটো যেতিয়া মানুহৰ শত্ৰু হয় তেনেহ'লে মই কাক বিশ্বাস কৰিম? তুমি অন্তত তুমি মোক সঁচা কথাবোৰ ক'ব লাগিছিল। গুৱাহাটী আহিবলৈ মন ন তোমাৰ? নিজৰ ইচ্ছা পূৰণ হ'ব। এতিয়াতো চাগে তোমাৰ সপোনবোৰ বহুত ভালকৈ পূৰণ হৈছে। কি সপোন পূৰণ হোৱাৰ কথা ক'লে আপুনি? মোৰ কথা কোনোবাই কিবা কৈছে নেকি? নাই কোৱা, আৰু ক'ব নালাগেও। তোমালোকে পাপাক বেয়া পোৱা নেকি সুধিছিলা? তুমি কি ক'লা? নাপায় বুলি কৈছো। তোমালোকে দেউতাক বহুত ভাল পোৱা বুলি কৈছো। আপুনি হঠাৎ এনেকৈ আহিব লগা হ'ল কাৰণে গুচি আহিলো। কি হ'ল তেনেকৈ কৈছে যে? গাটো বেয়া নেকি? অহা বুলিতো মোক ফোন এটাও কৰিব পাৰে। ফোন কৰিব পৰা পৰিৱেশ পৰিস্থিতি নাছিল কাৰণেই গুচি আহিল। আৰে কি হৈছে আপোনাৰ? ভিনদেউ আহিলে, আহা আহক ভিতৰলৈকে। এতিয়া আৰু নাযাওঁ দিয়া, শিল্পীক থবলৈ আহিলোঁ, কাম অলপ আছে কৰোঁগৈ, বহিলে দেৰি হ'ব। আপুনি আহিব বুলি ছাৰেও? নাই একো নাই, হ'ব দিয়া, কাইলৈ আকৌ আহিম নহয়। মা তুমি এতিয়া যোৱা দেই। কাইলৈ আকৌ আহিবা দেউতা? চিয়'ৰ আহিম জান, তুমি ধুনীয়াকৈ ৰেডি হৈ থাকিবা দেই। হ'ব, কাইলৈ মাকো লৈ যাম দেই। ঠিক আছে, এতিয়া মই গৈছোঁ দেই। বাই দেউতা। বাই। বাই দিয়া দেউতাক। বাই। বলা, আপুনি একো নকলে মই কেনেকৈ বুজি পাম কি হৈছে বুলি? কি হৈছে, একো নকয় কিয়? ঘৰত সকলোৰে ভালনে? নে মোক লৈ ঘৰত আকৌ কিবা সমস্যা হৈছে? সমস্যা যাক নিজতকৈ বহুত বেছি ভাল পাইছিলোঁ, তেওঁ যেতিয়া বিশ্বাস ভংগ কৰে কেনেকুৱা অনুভৱ হয় ভুক্তভোগীজনেহে বুজি পায়। কাৰ কি হৈছে? কাৰো একো হোৱা নাই, যি হৈছে কেৱল মোৰ হৈছে। আপোনাৰ হেৰি কি হৈছে? আপোনাৰ ভালকৈ একো নকয় কিয়? মই কিবা জগৰ লগালোঁ নেকি? গুৱাহাটী আহিবলৈ মন ন তোমাৰ? নিজৰ ইচ্ছা পূৰণ হ'ব। এতিয়াতো চাগে তোমাৰ সপোনবোৰ বহুত ভালকৈ পূৰণ হৈছে। কি সপোন পূৰণ হোৱাৰ কথা ক'লে আপুনি?
মোর কথা কোনোবা কিবা কইছে নেকি নাই কোয়া আৰু কব নালাগেও ভগবান আছে ভগবানে সময়ত সকলো দেখুৱাই দিয়ে আৰু সকলো গম পোৱাই দিয়ে আনে জি কয় কক কিন্তু আপুনি মোক অবিশ্বাস কৰিলে মোৰ দুখ লাগিব সুৱৰঞ্জুন তুমি আজিলৈকে মোক জি জি কথা কৈছা মই প্ৰত্যেকটো কথাই বিশ্বাস কৰি আহিছো কিন্তু আজি মোৰ নিজৰ ওপৰত ধিক্কাৰ উপজিছে তুমি তুমি বারে বারে নতুন নতুন কাহিনীৰ সৃষ্টি কৰি মোক শুনাই আছা মই শুনি আছো আৰু বিশ্বাসো কৰি আহিছো আপুনি মোক বিশ্বাস নকৰিলেতো মোৰ উপায় নাই কিন্তু মই আজি পলাশৰ লগত কথা পতাটো হয় কাৰণ সি মোৰ জীৱনটোত বহুত কলংক সানি আজি মোৰ জীৱনটোত যি হৈ আছে কেৱল তাৰ কাৰণে হৈ আছে সেইকাৰণে কথাবোৰ তাৰ নিজ মুখৰ পৰা জানিবলৈ মই তাৰ লগত কথা পাতিছিলোঁ আৰু সিও কথাবোৰ মোক মুকলিকৈ ক'বলৈ চেষ্টা কৰিছিল ভাবিছিলোঁ কথাবোৰ সকলো জনাৰ পিছত আপোনাক মই সকলো জনাম কিন্তু আপুনি যদি এতিয়াও মোৰ ক'ৰবাত ভুল হৈছে তেতিয়াহ'লে মোক ক্ষমা কৰক আহিলা শিল্পী আহিলো আজি দেউতাৰ লগত ফুৰিবলৈ গৈ কেনেকুৱা লাগিল বহুত ভাল লাগিল আইতা বহুত ক'ত ক'ত ফুৰিলা আমি পাৰ্কত গৈছিলোঁ তাতে বহুত খেলা বস্তু আছিল ঝুলনা ঝুলিছোঁ স্লাইড খেলিছোঁ চিজা খেলিছোঁ হয় নেকি তোমালোক দুটাই অকলে গ'লা আমাৰ কথা কিবা সুধিছিল নেকি অ আইতা সকলোৰে কথা সুধিছিলে হয় নেকি অ কি কি সুধিছিল খবৰ লৈছিলে তোমালোকে পাপাক বেয়া পোৱা নেকি সুধিছিলে তুমি কি ক'লা নাপায় বুলি কৈছো তোমালোকে দেউতাক বহুত ভাল পোৱা বুলি কৈছো দেউতাই মাৰ কথা বহুত ভালকৈ কৈছে কি তুমি বাৰু বেছি মন মাৰি থাকা নেকি বেছি টেনচন লৈ থাকা নেকি মই কৈছো অ কি তুমি দেখোন টেনচন লৈ থাকা আৰু তুমি বহুত টেনচন লৈ থাকা যে মোক বুজাবলৈ কৈছিল টেনচন নল'বাচোন দেউতাই সকলো ঠিক কৰি দিব আজি চাগে তোমাৰ দিনটো বহুত ব্যস্ততাৰে গ'ল মানে অফিচত মিছা কথা তুমি কেতিয়া ক'ত আছিলা মোৰ হাতত সকলো ইনফৰ্মেশ্যন আছে মই কওঁনে আপুনি সকলো প্ৰমাণ লৈহে মই কথাখিনি কৈছোঁ তুমি আজি পলাশক লগ ধৰিবলৈ গৈছিল কি হ'ল পলাশ তুমি মোক কিবা কথাত মিছা মাতি আছা নেকি মিছা নাই নাই টেনচন এটাত আছা যে সেয়া তোমাৰ মুখখন দেখিয়ে গম পাইছোঁ নাই মই আকৌ কি টেনচনত থাকিম ইমান এটা ডাঙৰ কথা মোৰ পৰা তুমি লুকুৱাই ৰাখিব পাৰি তাৰমানে তুমি পলাশক লগ ধৰিবলৈ গুৱাহাটীলৈ আহিছিলা ৰাইট ডেট মিনচ তুমি তাৰমানে পলাশক এতিয়াও পাহৰিব পৰা নাই এইবোৰ মিছা কথা অঁ মই পলাশক বিচাৰি গুৱাহাটীলৈ অহাটো হয় কিন্তু আপুনি ভবাৰ দৰে নহয় বিশ্বাস কৰক মই আপোনাক মিছা কথা কেতিয়াও নকওঁ যিজন মানুহে মোৰ লগতে দুখন ঘৰ শেষ কৰি পেলালে সেইজন মানুহক মই কেনেকৈ ভালভাৱেৰে বিচাৰি আহিম আৰু পলাশক মই ইয়ালৈ আহিহে লগ পাইছোঁ আনকি মই এইটোও জনা নাছিলোঁ যে পলাশে আমাৰ অফিচতেই কাম কৰে আৰু পলাশৰ বিষয়ে সকলো কথা মই আপোনাক ক'ম বুলি ভাবিয়ে আছিলোঁ অঁ কিন্তু তুমি সময় নাপালা তেনেকৈ কিয় কৈছে পলাশ যদি তোমাৰ ইমানে শত্ৰু হয় তেনেহ'লে তাৰ লগত ইমান উঠা বহা কিয় পলাশৰ কাৰণেই জানো তুমি মোক ফোন কৰিবলৈ পাহৰা নাছিলা তুমি নোহোৱা হওঁতে মই তোমাক ঘৰলৈ উভতাই আনিব বিচাৰোঁ
তুমি নাহিলা। তোমাৰ লগত মই গুৱাহাটীত থাকিবলৈ বিচাৰিলোঁ, তুমি সেইটোও নামানিলা। এতিয়া বুজিছোঁ, তাৰমানে তুমি গুৱাহাটীত অকলে থকাৰ প্লেন কৰিছিলা। তোমাৰ সকলো প্লেনৰ ৰহস্য মই এতিয়াহে বুজি পাইছোঁ। তোমাৰ প্ৰত্যেকটো কথাৰ অৰ্থ মই এতিয়াহে ধৰিব পাৰিছোঁ। যোৱা দুদিন ধৰি তুমি মোলৈ ফোন কৰা নাই, কাৰণটো কি? নহয় মানে অফিচৰ কামৰ প্ৰেছাৰত। বুজিছোঁ। অঁ, তাৰমানে আপুনি মোক ফোন নকৰাৰ কাৰণে বেয়া পাই আছে নেকি? বেয়া পাই থকা নাই, এইবোৰ সৰু কথাত মই ধৰি নাথাকোঁ। কিন্তু কিছুমান সৰু সৰু কথাই ডাঙৰ ডাঙৰ ৰহস্যৰ সম্ভেদ দিয়ে। আজি চাগে তোমাৰ দিনটো বহুত ব্যস্ততাৰে গ'ল। অঁ, মানে অফিচত। মিছা কথা, তুমি কেতিয়া ক'ত আছিলা মোৰ হাতত সকলো ইনফৰ্মেশ্যন আছে, মই কওঁনে? আপুনি সকলো প্ৰমাণ লৈহে মই কথাখিনি কৈছোঁ। তুমি আজি পলাশক লগ ধৰিবলৈ গৈছিলা, মনৰ কথাও পাতিছিলা। বাহ, কি সময়! বাই দি ৱে, তোমাৰ মনৰ ইচ্ছাবোৰ পূৰণ হ'ল চাগে? কি সুন্দৰ অভিনয় কৰিলা পলাশ, ওৰফে পল্লৱ দত্ত। তুমি এখন নহয় দুখন ঘৰ ধ্বংস কৰিছা, আৰু ইমানখিনি হোৱাৰ পাছতো তুমি মোৰ লগত অভিনয় কৰিয়ে আছা। আমাৰ সম্পৰ্কটো তোমাৰ কাৰণে শেষ হ'ল, কেৱল তোমাৰ কাৰণেই। অন্তত তুমি মোক সঁচা কথাবোৰ ক'ব লাগিছিল। পলাশ, হা? তুমি? অঁ, এই আহি পালোঁ। কিন্তু এনেকৈ আহি পাইছোঁ, তোমাক মাত দিম বুলি ভাবিলোঁ, কিন্তু তুমি নিজেই ওলাই আহিলা। কি হ'ল পলাশ, তুমি মোক কিবা কথাত মিছা মাতি আছা নেকি? মিছা? নাই নাই। টেনচন এটাত আছা যে, সেয়া তোমাৰ মুখখন দেখিয়ে গম পাইছোঁ। নাই, মই আকৌ কি টেনচনত থাকিম? হ'ব দিয়া, অ' থোৱা এতিয়া অফিচৰ টেনচন। নাই, অফিচৰ একো টেনচন নাই। তেতিয়াহ'লে গম পাইছোঁ দিয়া। কি? তোমাৰ চাগে গাড়ীখন বৰ এটা পচন্দ হোৱা নাই ন? গাড়ীখন পচন্দ নোহোৱা নহয়, হৈছে। কিন্তু তুমি মোৰ কণ্ডিশ্যনটো জানাই, বহুত ধাৰ ঋণ কৰি বাইকখন লৈছোঁ, এতিয়া তুমি হঠাৎ গাড়ীখনৰ কথা ক'লে। গোটেইখিনি পইচা দেখোন এতিয়া দিব নালাগে বুলি কৈছে। তথাপিও সন্মানৰ খাতিৰত কিবা এটাতো দিব লাগিব। আজি কিছুদিন ধৰি ধৰ্মহায় হোৱা নাই, ঘৰখন কেনেকৈ চলাম তাকেহে ভাবি টেনচন হৈছে। আৰু কিছুদিন তুমি ৰোৱা। কিন্তু মালিকৰ যে কাষ্টমাৰ আহিয়ে আছে, তেওঁ কি আমাৰ কাৰণে ৰৈ থাকিব নেকি? সেইখন গাড়ী ৰখা বাদ দিয়া, পাছত কেতিয়াবা বেলেগ এখন ল'ম। তোমাৰ দ্বাৰা আৰু একো নহয়। এই গুণগুণ, মই আছোঁ কিবা বেলেগ এটা চিন্তাত, তুমিনো কি এইবোৰ কথা কৈ পেলাই মোক অশান্তি দি আছা?